আজি 7টা বজাত এই মৰিগাঁৱৰ এ বি আইয়ে ফোন কৰি ক'লে যে ইয়াত এটা অপাৰেশ্যন কৰিব লাগে, এইটো ড্ৰাগছ পেলাৰক ধৰিবৰ কাৰণে। আমি ৰেডি হৈ আছোঁ, তেওঁৰ অপেক্ষা কৰি আছোঁ। তেওঁ অপাৰেশ্যনটো কৰি দিলে, এই কুহুমতলি তিনিআলি, এইটো কৰে শিৱস্থান কুহুমতলি তিনিআলি। অহাৰ পিছত মোক ফোন কৰিও পেলাই ক'লে কথাটো যে অপাৰেশ্যন যোৱা নাই, গুলীচালনাৰ পিছত জনালে যে এনেকৈ এনেকৈ হৈছিল, পাব্লিকে মোৰ লগত হিচাই হিচি কৰিছিলে, তেতিয়া একটা মই ব্লেংক ফায়াৰ কৰিছোঁ। ইকৰামুল আৰু শুকুৰ আলী আটক কৰি লৈ গ'ল। পলাও নাই, ইয়াতে দুজনক লৈ গৈছে, নাইটো শুনা নাই। এইটো অলপ হিচাইচি হৈছে, হাতাহাতি হৈছে। তেওঁ তেতিয়া তেওঁ ব্লেংক ফায়াৰ কৰিছে, মানুহ আঁতৰি গ'ল, তাৰপিছত দুইটাক উঠাই লৈ গ'ল। এইখিনি যিটো অভিযান চলাইছিলে মৰিগাঁও আৰক্ষীয়ে, মানে স্থানীয় যি আৰক্ষীৰ লগত তেওঁলোকে যিটো সহযোগিতা বিচাৰিব লাগিছিল, এইটো বিচৰা নাছিল নেকি? তাৰমানে এইটো টেকনিকেলি পইণ্ট এইটো হ'ব পাৰে, তেওঁ ইফালে পৰা যদি আহে যে থানাৰ আগতে সেই অপাৰেশ্যনৰ টাইমটো পাই গ'ল, তাতে এই অপাৰেশ্যনটো কৰি গ'ল, এইটো টাইমটো পোৱা নাই। অজ্ঞাতে নহয়তো আহিব বিচাৰিছে, তেওঁ কৈছিলে মোক যে মইতো সিফালে পৰা আহিছোঁ, যে থানাত সোমাব পৰা নাই, মই অপাৰেশ্যনটো কৰি দিলোঁ, ইয়াত মানুহ পালোঁ যেতিয়া অপাৰেশ্যনটো কৰি দিলোঁ। এইটো জব্দ কৰিছে নেকি এইটো নাজানো মই, আহিছিলে আহিছিলে এইটো এটা টীম আহিছিলে। আমাক মানে চামগুৰি থানাৰ ভাৰপ্ৰাপ্ত বিষয়াই যিটো তথ্য দিছে যে চাৰিজনীয়া দল আছিলে, দুজনক কয়াত্ত কৰিলে, দুজন পলালে, আপুনি এইটো জ্ঞাতনে? অঁ, সেইটো তেনেকুৱা হ'ব।